জোনাক ভাল পোৱা ছোৱালীজনী বহুদিন তাই বাতৰিয়ে পোৱা নাই। কিদৰে বা আছে তাই? দিনটোৰ দিনলিপিবোৰ তাই বাৰু আগৰ দৰে আছেনে? আজিকালি বাৰু তাই কাৰ প্ৰেমত পৰে? বৰষুণ, কবিতা, গান নে জোনা কৰে? সময় বৰ আপতীয়া, কেতিয়াকা সোঁৱৰণি কৰি পেলাই কোনো ঠিকনা নাই। ময়ো এতিয়া সোঁৱৰণি তাইৰ বাবে। ধোঁৱা আৰু ৰাগীৰ মাজত মই আজিকালি থাকোঁ। কোনো কোনো কয় মোক দেৱদাস বুলি, কিন্তু মই জানো পুৰণি সপোন আৰু সোঁৱৰণিবোৰে কিমান কষ্ট দিয়ে। বাৰু দেৱদাসে পাৰুক হেৰুৱাই জীৱনত কি বিচাৰি ঘূৰি ফুৰিছিল? মৃত্যু, নৱস্বপ্ন নে নিচাৰ মাজৰে এখন পৃথিৱী? তেওঁ বাৰু কান্দিছিল নে চিঞৰি পাৰুৰ বিয়াৰ দিনা আয়তীৰ উৰুলি মাত শুনি? সেই জোনাক ভালপোৱা ছোৱালীজনীৰ বাবে ময়ো এতিয়া কান্দি আছো, মদ খাইছো, নিচা নিচা কেৱল নিচা। জীৱনত এতিয়া মই কি বিচাৰি ফুৰিছো মই নিজেই নাজানো। আচলতে নজনা হ'লে ভাল আছিল তাইৰ ঠিকনা। প্ৰয়োজন নহ'ল হয়তো জীয়াই থাকিবৰ বাবে মদ আৰু সঁহাৰিৰ বাবে কেইজনমান মোৰ প্ৰেমিক বন্ধু। ওহ, বৰ কষ্ট হয় প্ৰেম অবিহনে জীয়াই থকা। কিয় বাৰু ভাল পাইছিলোঁ সেই জোনাক ভালপোৱা ছোৱালীজনী? কিয় কিয় কিয়?